স্বাগতম জানাইছো আসাম টেক লার্নিং ইউটিউব চ্যানেলত আৰু এই মুহূৰ্তত লৈ আহিছো কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ হৈছে মুছলমান সমাজে বৰ্জন কৰিব লাগে বতৰতিন আজমলক। আজমলৰ কথা শুনিবও নালাগে আৰু তেওঁৰ সভালৈ যাবও নালাগে। আৰ এছ এছৰ শ্ৰুতলিপি মতে কাম কৰে আজমলে। হিন্দু মুছলমানৰ মাজত সংঘৰ্ষ সৃষ্টি কৰাটো হৈছে আজমল আৰু আৰ এছ এছৰ লক্ষ্য। আৰ এছ এছে শিকাই দিয়া কথা কয় সাংসদ আজমলে। তেওঁলোকে কলেই আমি তেওঁলোকে খোৱা মাংস খাম নেকি, কাৰোৰে ওপৰত খাদ্যভাগ জাপি দিব নোৱাৰে। অসমৰ সকলো মুছলমানলৈ একগোট হোৱাৰ আহ্বান ৰূপহীহাটৰ কংগ্ৰেছ বিধায়ক নুৰুল হুদাৰ। এইমুহূৰ্তৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰটো হৈছে এটা বিশেষ জনগোষ্ঠীৰ অৰ্থনৈতিক আধিপত্য বৃদ্ধি হ'ব ধৰিছে। তেওঁলোককে হিংসা কৰি লাভ নাই, আমি প্ৰতিযোগিতা কৰিব লাগে। আমি বাছ নচলাওঁ, ফাৰ্মাচীত আমি কাম নকৰোঁ, লেবৰেটৰী টেকনিচিয়ান আমি নহওঁ, আয়ুৰ্বেদিক ডক্টৰ আমি নহওঁ। লাহে লাহে আমি ডক্টৰৰো চিট লাভ কৰাতে কমি গৈ আহিছোঁ। গাঁৱে ভূঞে থকা ব্যৱসায়বিলাক কম হৈ গৈ আছে। এনে পৰিৱেশ হ'লে জাতিটো কিমান দিন জীয়াই থাকিব? অসমীয়াকে খেতি কৰিবলৈ পুনৰ আহ্বান মুখ্যমন্ত্ৰীৰ। এটা বিশেষ জনগোষ্ঠীৰ অৰ্থনৈতিক আধিপত্য বৃদ্ধি হ'ব ধৰিছে বুলি তেওঁ মন্তব্য প্ৰকাশ কৰিছে। তেলেংগানা দখল কৰিবলৈ সাজু হৈছে কংগ্ৰেছ। তেলেংগানাৰ নিৰ্বাচনী প্ৰচাৰত বৃহৎ ঘোষণা ৰাহুল গান্ধীৰ। ঐতিহাসিক প্ৰতিশ্ৰুতি দিলে ৰাহুল গান্ধীয়ে। প্ৰতিমাহে বিধৱা মহিলালৈ 4,000 টকাৰ জলপানী ঘোষণা। জ্যেষ্ঠ নাগৰিকো লাভ কৰিব 4,000 টকাকৈ। তেলেংগানাৰ আদিবাসী লোকে পাব ভূমিৰ অধিকাৰ। আদিবাসীৰ প্ৰতিটো পৰিয়ালক হেৰুৱা ভূমি ঘূৰাই দিয়াৰ আশ্বাস ৰাহুল গান্ধীৰ। চেউতা নামেৰে আঁচনি ঘোষণা ৰাহুল গান্ধীৰ। 5,00,000 জনতাৰ সন্মুখতে 3টা প্ৰতিশ্ৰুতি ঘোষণা ৰাহুলৰ। দিব্যাংগ বিধৱা বিকলাংগসকলেও লাভ কৰিব মাহিলী ধন। হাস্পাতালৰ ৰোগী দুখীয়া শ্ৰমিকেও লাভ কৰিব পেঞ্চন। তেলেংগানাতে গৈ কে চি আৰ চৰকাৰৰ প্ৰত্যাহ্বান ৰাহুল গান্ধীৰ। বিশাল জনসভাত কে চি আৰৰ 2,000 টকাৰ বিপৰীতে 4,000 টকাৰ আঁচনি ঘোষণা কৰা হৈছে। দুখীয়া ৰাইজক ৰজা বনোৱাৰ প্ৰতিশ্ৰুতি এইবাৰ ৰাহুল গান্ধীৰ। কৰ্ণাটকৰ পাছত তেলেংগানাত বিজয় ধ্বজা উৰুৱাবলৈ ৰাহুল গান্ধীৰ সাজু হৈ পৰিছে। মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে উচ্চতম ন্যায়ালয়ৰ মজিয়া পালে গৈ মিয়া বিতৰ্ক। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰম্ভ কৰিছিল মিয়া বিতৰ্ক। বিপদত পৰিব পাৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশলৈ পত্ৰ। মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ আহ্বান দেশৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ। অসমৰ তৃণমূল কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাই দেশৰ মুখ্য ন্যায়াধীশলৈ লিখিলে পত্ৰ। হেড স্পীচসকলৈ উচ্চতম ন্যায়ালয়ৰ আছিল বিশেষ নিৰ্দেশনা। আৰক্ষীক নিজাববীয়াকৈ গোচৰ ৰুজুৰ নিৰ্দেশ দিছিল ন্যায়ালয়ে। মুখ্যমন্ত্ৰীৰ বক্তব্যৰ বিৰুদ্ধে আৰক্ষীয়ে লোৱা নাই কোনো ব্যৱস্থা। এবছৰৰ ভিতৰতে মিয়াক ক্লিন কৰি দিম বুলি প্ৰলোচনামূলক মন্তব্য কৰিছিল ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীৰ বক্তব্যই দেশজুৰি সৃষ্টি কৰিছে এতিয়া বিতৰ্কৰ। এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিপদ সমাগত। ৰাহুল গান্ধীৰ দশাই হ'ব নেকি মুখ্যমন্ত্ৰী হিমন্তৰো? ঘৃণাসূচক মন্তব্যৰ বাবে গ্ৰেপ্তাৰ হ'ব পাৰে মুখ্যমন্ত্ৰী। মিয়াৰ বিৰুদ্ধে মন্তব্য কৰি বিপদ চপালে মুখ্যমন্ত্ৰীয়ে। নগাঁও সদৰ থানাতে ৰুজু হ'ল গোচৰ। ঘৃণাসূচক মন্তব্যক লৈ ইতিমধ্যে ভাৰতৰ উচ্চতম ন্যায়ালয়ে দিছে কঠোৰ নিৰ্দেশনা। কোনোবাই গোচৰ দিয়ক বা নিদিয়ক এনে মন্তব্যৰ বিষয়ে অৱগত হ'লে আৰক্ষী প্ৰশাসনে ৰুজু কৰিব পাৰে নিজাববীয়াকৈ গোচৰ। সুপ্ৰীম কোৰ্টৰ মুখ্য ন্যায়াধীশ ডি ৱাই চন্দ্ৰচূড়ৰ এই নিৰ্দেশনাৰ পিছতে লেকাম লাগিছিল বহু ৰাজনীতিকৰ। এই ক্ষেত্ৰতে যেন নাচুৰ বান্ধা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। পুনৰ বন্দে ভাৰত এক্সপ্ৰেছত আতংক। পুৱাই ৰেলৰ দবাতে হঠাৎ দাও দাওকৈ চলিল জুই। ভূপালৰ পৰা দিল্লী অভিমুখে গৈ থকা অৱস্থাতে বন্দে ভাৰত এক্সপ্ৰেছৰ এটা দবাতে হঠাৎ দাও দাওকৈ চলি উঠে জুই। লগে লগে অগ্নি নিৰ্বাপক বাহিনী সেই স্থানত উপস্থিত হয়। পুৱা 7:58 বজাতে জুই নিৰ্বাপন কৰা হয়। এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে আজি তৃতীয় বৈঠক, মোদীলৈ বিপদৰ জাননী, কংগ্ৰেছ আপৰ মাজতে মিত্ৰালী, বিৰোধীৰ শক্তি বৃদ্ধি।
অবশেষতে কংগ্রেছ আর আম আদমি পার্টির মাজত নিমিলা রাজনৈতিক অঙ্কর সমাধান হয়েছে। দুয়ো দলের মাজত চলিত কাম মতানৈক্যর উড় পরিছে। দেশের সর্ববৃহৎ বিরোধী দলটোয় কেন্দ্রীয় সরকারে দিল্লী প্রশাসনীয় ক্ষমতা হস্তগত করার অর্থে গৃহীত করব খোঁজা অধ্যাদেশখন সংসদত বিরোধিতা করবলে সন্মত হওয়ার পাছতে অরবিন্দ কেজরিওয়ালের বরফ গলিবলে ধরেছে।